Bye now. Bye bye. Bye bye. I love you. My hair is still very nice. Here I have more YouTube channel or Abnaloke, Huru Hosea, Stadium or Bihur video get Abnaloke Payase, Aru Abnaloke Hundor Horizon, I say, so more Bohut deceive Halagise. Video Bonabole, Mane, time upon a Higita video, and editing Gurigurig, Gurigurig, Gurigin, Diasu, Hideo Solo, Iso, Hideo Hundor, Asolata, Pepa Bose, Abnaloke, the Hille, Giman Huneke, Pepa Bose, Aru Buhapoto Japanazi, Habung Buhapoto, Eta Bihu Programase, Talu Zaboi, Aru Hoto Amuse Amne Giritras. I'm going to go to the house. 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 I'm এতিয়া গাইস আমি আহিছো মুকুটৰ ঘৰলৈ তাৰপিছতে মুকুটে বিয়া পাতিলে মুকুটে বিয়া পতা আজি কেইদিন হ'ল তিনিমা বেছি হ'ল ন হ্যাঁ তিনিমা বেছি তিনিমা বেছি হ'ল কিন্তু আজি আহিছো আমি কোয়না সাবলে ইয়া কোয়না আমাক চাহ দিলে আ আমি না চাহ এতিয়া আমি মুকুটৰ ঘৰত চাহটো খাই লওঁ ধুনিয়াকে হয় না লিটুৰা ইয়া কোয়না কোপা বিয়া পাতিলে চাই গৈ বাবা কি হয় কেকুৰি নেজেৰি চাই গৈ কেকুৰি নপয় নে Bye. খাবা কইলে না কেলাকে খাবো থাকে নি ভাগ্য আছে কি হয় মরি যাক নাম দু কি হ্যাঁ নাম দু কি সালে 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 নাম দু কি সালে সালে নাম দু কই আমি ওই ভালো টকা টকা বিহু দলতা কইছে কি হুছে কি If I go see one day, Ponyang Nagi. Yeah, I go see day. If I go see Ponyang Nagi. What is that? Epiletia, Epilaha. Epilep, I go see, Potizaka, Namduki. Namaskar, Namsi, Amini Bohagohe. Tabsha, Tomalco, who also take you by who program the person of Zoran? What's the name? I'm so I play Tokabu Pogamasa. Tokabu Pogamasa, Gilamo. Pasta Soram Lady, episode Gilamor, the same main town of the day. Episode of Buhabu, I say. Oh, Buhabu. Janet and Yaman, I guess, you program who has it. Damn you, sound code Dawaro. Yeah, I go see for Lazo. Mana Bihu Kabala Lazi Mugute. How's that, guys? I go see. Nam Janoka Hunia, Manajanir Hunia.
যাবানা তুমি আজি বিহু? মই যাম। হুম যাম। যাবা আৰু কোন যাব? এই যাব ন? অ আমাৰ এই দলটো কেইজনমান আছে ভিতৰত আছে সিহঁতি। অ অ ভিতৰত ওলাই আছে নে? নাই কি কৈ আছে? আৰে বহি আছে বিহু খাবলৈতো নামা দিলে এই মুখতে লৈ আহিছে মুখত কি আছে ভণ্ডিয়া বিহু খাবলৈ মানে মই গুৱাহাটী থাকিলো যে অ এইটো গুৱাহাটীত আছিলে দেখিছে মোৰ ভিডিঅ'বিলাকত অ ঠিকে আছে বাৰু বৌৱেক নেকি? ভাগ্যশ্ৰী বৌৱেক হয় আপুনি ভনীয়েক? বিয়া হলা ন? ক'ত হলা? লখিমপুৰ? কেতিয়া আহিলা ইয়ালে? আজি আহিছা? আজি খবৰ ভাল? কোন হয় তুমি? তোমাৰ নামটো কি? পঢ়ি আছা নে কোন ক্লাছত? ক্লাছ ফাইভত আছা? বঢ়িয়া বঢ়িয়া। এইফালে মই ভাগ্যশ্ৰী কি হয়? আইতা হয়। আইতা ভাগ্যশ্ৰী আইতাক দেই এয়া ভাল নাই আইতা? ভাল ভাল বুলি আছো। বিহু নাম এটা গাওকচোন একদম পুৰণা। অকণমান অকণমান নাচি দিয়ক মুকুতে গান এটা গাওক মুকুত অকণমান গান এটা গাই দিয়ক আইতাক আজি নচুৱাইহে যাম ধুনীয়া হৈ আছে। জীয়ৰীতা আপুনি মানে অলপ লাজ কৰে নি বাৰু জীয়ৰীতা? তোমাৰ কথা কোৱা নাই, এই আইতাৰ কথা কৈ আছো। মাছ আগতে বিচাৰে তাতে পায়, আজিকালি আকৌ নাপায় নহয় তেনেকে ক'ত বিচাৰিব। আইতা কিন্তু যদিও বয়স আপোনাৰ 60 হৈছে নেকি? যিমানে নহওক আচলতে আইতা এতিয়াও মানে ফূৰ্তিত থাকে আৰু সেইটোৱে ভাল লাগে আচলতে। সদায় মানুহ এনেকে থাকিব লাগে, ফূৰ্তিত থাকিব লাগে, হয় নাই? আইতাকো লগ পালো, আইতাক লগ পাই বহুত বেছি ভাল লাগিলে। আইতা আই লাভ ইউ। এই ভাগ্যশ্ৰীয়ে মানে ধুনীয়া ধুনীয়া পুৰস্কাৰ পাই থৈছে দেই, গাইছে বিহু নাচি ন ভাগ্যশ্ৰীয়ে পোৱাও আছে আৰু ভাগ্যশ্ৰী বায়েক পূৰৱীয়ে পোৱাও আছে, হয় নাই? চাওঁ তোমাৰটো তোমাৰটো কোনটো? এইটো ক'ত পাইছিলা? কলেজ উইকত, ঢকুৱাখানা কলেজ উইকত। বিহু নাচি নেকি? একক অভিনয়। তাৰ বাকীখিনি তোমাৰ বায়ে পোৱা? বাইদেউ আৰু দাদাই পোৱা। বিহু নাচি পোৱা নাই বাইদেউ? ঠিক আছে দিয়া, শেহতীয়াকে হলো ৰঙালী বিহু শুভেচ্ছা। কি কৰি আছা তোমালোকে? আমি এতিয়া ভাগ্যশ্ৰীৰ ঘৰৰ পৰা ওলাই আহিলো, হয় না মুকুত? তাৰপৰা মুকুতৰ ঘৰ এইটো ওচৰতে আছে, আমি গৈ থাকো এতিয়া।